নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এনে কিছুমান বস্তু আছে যি বিচনা তলত ৰখাটো একেবাৰে উচিত নহয় আৰু ইয়াৰ দ্বাৰা হ'ব পাৰে আপোনাৰ ক্ষতি। গতিকে আহক বন্ধুসকল, আমি জানি লওঁ বিচনাৰ তলত কোনবোৰ বস্তু ৰখা একেবাৰে উচিত নহয়। ইয়াৰ আগতে বন্ধুসকল, আপোনালোকক এটা সৰু অনুৰোধ কৰি থৈ যাওঁ, যদি আপোনালোকে মোৰ চেনেলটোত একেবাৰে নতুন আৰু এনেধৰণৰ ভিডিঅ' যদি পুনৰ পাবলৈ বিচাৰে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব। এতিয়া আহক বন্ধুসকল, আমি প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধুসকল, ফেংশ্বুই মতে এইবোৰ বস্তু যদি বিচনা তলত ৰখা যায় তেতিয়াহ'লে ইয়াৰ পৰা নেতিবাচক শক্তিৰ প্ৰভাৱ পৰে আৰু তাৰ ফলত ক্ষতি হোৱাৰ সম্ভাৱনা অধিক বাঢ়ি যায়। বাস্তুশাস্ত্ৰৰ দৰে ফেংশ্বুই মত ঠিক একেই। ঘৰৰ কোন স্থানত কোন দিশত কি বস্তু ৰাখিলে তাত শুভ আৰু অশুভ শক্তি প্ৰভাৱ পৰে তাৰ ওপৰতে অধিক গুৰুত্ব দিয়ে। ফেংশ্বুই মতে প্ৰত্যেকটি বস্তুৰ নিজস্ব এনাৰ্জি বা শক্তি আছে আৰু এই এনাৰ্জি নিগেটিভ বা পজিটিভো হ'ব পাৰে। আৰু যিবোৰ বস্তু নিগেটিভ এনাৰ্জিৰ সম্পন্ন তাৰ সংস্পৰ্শত বেছি সময় থকা মানুহৰ জীৱনত নেতিবাচক শক্তিৰ প্ৰভাৱ পৰিব পাৰে। ফেংশ্বুই মতে এই পাঁচটা বস্তু বিচনা তলত কেতিয়াও ৰাখিব নালাগে। তাৰে এক নম্বৰটো হৈছে জোতা। জোতা কেতিয়াও বিচনা তলত ৰখাটো উচিত নহয়। ফেংশ্বুই মতে জোতা যদি বিচনা তলত ৰখা যায় তেতিয়াহ'লে ৰাতি টোপনিত ব্যাঘাত জন্মিব পাৰে আৰু শাৰীৰিক ক্লান্তিৰ লগতে টোপনি নহা সমস্যাই দেখা দিব পাৰে। দুই নম্বৰতে হৈছে ঝাৰু। ঝাৰু কেতিয়াও বিচনা তলত ৰাখিব নালাগে। ঝাৰু বিচনা তলত ৰাখিলে দৰিদ্ৰতাই বৃদ্ধি পায় আৰু সংসাৰত অভাৱ অনাটনে দেখা দিয়ে। তিনি নম্বৰতে হৈছে বহিপত্ৰ। বহিপত্ৰই মানুহক মানসিকভাৱে উত্তেজিত কৰে। বিচনা তলত বহিপত্ৰ ৰাখিলে টোপনি সময়ত প্ৰয়োজনীয় মানসিক শান্তি অৰ্জন কৰাত অসুবিধা সৃষ্টি কৰিব পাৰে। চাৰি নম্বৰতে যিকোনো ধৰণৰ যন্ত্ৰপাতি। এই যন্ত্ৰপাতি যদি বিচনা তলত ৰখা হয় তেতিয়াহ'লে শান্তিত ব্যাঘাত জন্মে আৰু দাম্পত্য জীৱনটোত অশান্তিয়ে দেখা দিয়ে। চাৰি নম্বৰতে যিকোনো ধৰণৰ ধাৰজাতীয় সামগ্ৰী যেনে চুৰি বা কাঁচি। চুৰি বা কাঁচি এইবোৰ হৈছে হিংসাৰ প্ৰতীক। এইবোৰত নেতিবাচক প্ৰভাৱে জীৱনৰ হিংসাৰ পৰিমাণ বঢ়ায়। সেয়েহে এইবোৰ বস্তু বিচনা তলত ৰখাটো একেবাৰে উচিত নহয়। সেয়েহে বন্ধুসকল, আজিলৈ ইমানকে আলোচনা কৰি মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।